সুস্বাদু সৌদি আৰবৰ খেজুৰ যদি আপুনি খাব বিচাৰে তেতিয়াহ'লে এতিয়া অসমৰ শিলবুৰি পঞ্চায়তৰ বেছিমাৰী গাঁৱত পাব। আৰু এজন আদৰ্শ শিক্ষক তথা কৃষক, সেই আদৰ্শ কৃষকজনে এই খেজুৰৰ খেতি কৰিছে, আৰবিয়ান খেতি খেজুৰ। আৰু সেই আৰবিয়ান খেজুৰৰ মোৰ কিছু দৃশ্য মোৰ কেমেৰা সহযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। লমালমে সুন্দৰকৈ এই খেজুৰসমূহ লাগি আছে। এটা কথা ক'ব লাগিব যে এয়া লগাৰ আৰম্ভণি হৈছে আৰু এয়াই হৈছে আৰবিয়ান খেজুৰ। এটা কথা ক'ব লাগিব, এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব। সুন্দৰকৈ প্ৰায় 300 জোপা খেজুৰ গছ লগাইছে এই আদৰ্শ শিক্ষকজনে আৰু এই খেজুৰসমূহ এতিয়া পকিবলৈ আৰম্ভ কৰিছে। এইদৰে এই খেজুৰৰ আৰবৰ পৰা তেওঁ আনি চৌদি আৰবৰ পৰা আনি ইয়াত তেওঁ প্ৰথম ৰোপণ কৰিছিলে আৰু এতিয়া সেই খেজুৰসমূহ লাগিবলৈ আৰম্ভ হৈছে। পোনে পোনে মই যিজন আদৰ্শ শিক্ষক তথা কৃষক তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। আপুনি এই খেজুৰসমূহ ক'ৰ পৰা আনিলে, কেনেকৈ আনিলে আৰু কেনেকৈ এই খেজুৰৰ ব্যৱহাৰ খেতি কৰিম বুলি আপুনি ভাবিলে? মই খেজুৰৰ খেতি কৰিবলৈ আগ্ৰহ হৈছোঁ। মই এদিন ইউটিউবত চাই আছিলোঁ যে বাংলাদেশত খেজুৰ খেতি কৰিছে আৰু সুন্দৰ খেজুৰ হৈছে। মই তেতিয়া চিন্তা কৰিলোঁ যে বাংলাদেশৰ জলবায়ু আৰু আমাৰ অসমৰ জলবায়ু সিমান এটা পাৰ্থক্য নহয়, একেই জলবায়ুৰ অন্তৰ্গত। গতিকে বাংলাদেশৰ মাটিতকৈ অসমৰ মাটি আৰু বেছি সাৰুৱা, সোণগৰ্ভিণী মাটি। মই তেতিয়া চিন্তা কৰিলোঁ এই খেজুৰটো ক'ত পোৱা যায়। পিছত পুলিৰ কাৰণে যোগাযোগ কৰিলোঁ, অতিৰিক্ত দামৰ বাবে মই পুলি আনিব পৰা নাছিলোঁ। পিছত চৌদি আৰবত মোৰ ভাইটি এজন থাকে, চৌদি আৰবৰ খেজুৰ বাগানত মদিনাত কাম কৰি আছে, তেখেতৰ নাম আছিল গোলাপ কাজী আৰু উমৰ কাজী, দুই ভাই ককাই আছে। সিহঁতৰ পৰাই মানে মই 1 লাখ টকাৰ খেজুৰ আনিছিলোঁ। তাৰ পৰাই গুটি উলিয়াই খেজুৰবোৰ খাই গুটি উলিয়াই পুলিবোৰ ৰুইছিলোঁ 2019 চনত। তাৰপিছত 2020 চনৰ মাৰ্চ মাহত মই খেজুৰ গছ পুলিবোৰ নাৰ্চাৰীত লগাইছিলোঁ। নাৰ্চাৰীৰ পৰা আকৌ এই 2020 চনতে কিছুমান পুলি নিগাজিকৈ স্থায়ীভাৱে মোৰ ডাঙৰ ল'ৰাজনে এই 24টা পুলি লগাইছিল। 24টাতেই বৰ্তমান আঁখি আহিছে, ফুল আহিছে, খেজুৰ হ'ব ধৰিছে। বৰ্তমান বয়স এইকেইটাৰ 3.5 বছৰ। দেখা গৈছে চৌদি আৰবৰ মাটিত, আৰবৰ মাটিত 5 বছৰৰ ভিতৰত ফলন হয়। বাংলাদেশতো বোলে 4 বছৰৰ ভিতৰত হৈছে, আমাৰ ইয়াত 1.5 বছৰতে প্ৰথম ফ্লাৱাৰিং হৈছিল, কিন্তু খেজুৰ টিকা নাছিল, অলপ কেইটামান আছিল। 2021 চনত, 22 চনত খেজুৰ হোৱা নাছিল, আকৌ 23 চনত কিছুমান গছত খেজুৰৰ আখিবোৰ অলপ ডাঙৰ হ'ল। ডাঙৰ হোৱা অলপ যতন কৰা হ'ল, যতন কৰাতে মানে এইবোৰ খেজুৰ লাগি আছে। এই খেজুৰ আপুনি কিমানডাল এতিয়া বৰ্তমান আপোনাৰ তাত কিমান জোপা খেজুৰ আছে? বৰ্তমান মোৰ তাত 300 জোপা গছ আছে, নাৰ্চাৰী সহ 3 কঠা মাটিত মোৰ 300 গছ আছে। মই 24ডাল গছ নিগাজি গৈ মোৰ ল'ৰাজনে লগাইছে আৰু সেই ক্ষেত্ৰত লগাব লাগিব। এই খেজুৰ যদি 300 গছত যদি সম্পূৰ্ণকৈ খেজুৰ লাগে তেতিয়া আপুনি অনুমানিক কিমান পইচা পাব? অনুমানিক মানে নিম্নতম 300 জোপা খেজুৰ গছত যদি খেজুৰ লাগে পূৰ্ণ বয়স্ক, খেজুৰটো হাৰ্ভেষ্টিঙৰ 3 বছৰ বা 5 বছৰ পিছত অন্ততপক্ষে প্ৰতিজোপা গছতেই 3 কুইণ্টলকৈ খেজুৰ হ'লে বহুত হয়। তথাপিতো 300 গছত 3 কোটি টকাৰ খেজুৰটো একেবাৰে স্বাভাৱিকভাৱে 3 কোটি টকাৰ খেজুৰ প্ৰত্যেক বছৰে আহিব আৰু এইটো 150 বছৰলৈকে কণ্টিনিউ ফলন দি থাকিব। এই খেজুৰটো আপুনি যেতিয়া আপোনাৰ সম্পূৰ্ণ চব সকলো গছতে লাগিব তেতিয়া আপুনি ক'ত বিক্ৰী কৰিব? এই খেজুৰটো বজাৰ ক'ত পাব? এইখিনি অসমৰ, ভাৰতবৰ্ষৰ পূৰ্বাঞ্চলত যিমানখিনি ঠাই আছে এই খেজুৰবোৰ আধা পকা হ'লে অন্ততপক্ষে 10 কুইণ্টল 20 কুইণ্টল, 10 টন 20 টন 100 টন 200 টন খেজুৰ কেঁচাতেই খাই দিব বুলি মোৰ আশা। কাৰণ খেজুৰটো অতি সোৱাদযুক্ত, অতি উন্নতমানৰ, উচ্চমানৰ খেজুৰ, খাবলৈ অতি সোৱাদযুক্ত খেজুৰ প্ৰত্যেকজন মানুহে খাব পাৰিব। যদি 50% দামতো দিয়া হয় তথাপিতো অসমত মোৰ নিচিনা হেজাৰ হেজাৰ মানুহে যদি হেজাৰ হেজাৰ বিঘা মাটি ৰুৱে তথাপিতো খেজুৰৰ খাই অসমৰ মানুহে শেষ কৰি দিব। অতি প্ৰটিনযুক্ত, সকলো খাদ্যমানেৰে ভৰপূৰ খেজুৰ অসমত হ'ব আৰু এইটো সকলোৱে খাব বুলি মই ভাবোঁ। আৰু এগৰাকী তেওঁৰ ভাতৃ আছে, এই খেজুৰসমূহ আপোনালোকে মেৰামতি কিদৰে? মেৰামতিটো আমাৰতো লেবাৰ আছে আৰু লেবাৰটো আমাৰ 4-5টা লেবাৰ এনিটাইম আছেই। মেৰামতি মানে সাৰ দিব লাগে, বছৰত 3-4 বাৰকৈ সাৰ দিব লাগে আৰু মেডিচিনটো আছে, ঔষধ চৌষধ দিব লাগে। এইবিলাক লেবাৰেই কৰে, কিন্তু জাষ্ট দেখাই দিব লাগে। মোৰ ভাতিজা দুজন আছে, সেই ভাতিজা দুজনেই মেৰামতি কৰে আৰু দেখা শুনা কৰে আৰু। আপুনি খাই চাইছে নে? আমি খাই চাইছোঁ। কেনেকুৱা? অতি
সোৱাদযুক্ত খেজুৰ আমি বজাৰত পৰা সৰুৰ পৰা খাই আছোঁ, কিন্তু এনেকুৱা সোৱাদযুক্ত খেজুৰ আমি ক'তো দেখাও নাই আৰু খোৱাও নাই। এইবাৰেই জাষ্ট ফাৰ্ষ্ট খালোঁ আমি। মই এটা কথা ক'ব লাগে যে মোৰ কেমেৰা হাউচ এক সামগ্ৰিক দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। প্ৰায় ইয়াত তিনি কঠা মাটিত 300 ডাল খেজুৰৰ গছ আছে আৰু তেওঁ এটা কথা অৱগত কৰিছে যে 300 জোপা খেজুৰ গছত যদি এডাল গছত আপোনাৰ 10 কুইণ্টেলকৈও খেজুৰ হয় তেতিয়া 300 জোপা, 1 কুইণ্টেলকৈও খেজুৰ হয় তেতিয়াহ'লে আপোনাৰ 300 জোপা খেজুৰত অতি কমতে 3 কোটি টকা উপাৰ্জন হ'ব। এক লাভজনক ব্যৱসায় বুলি ক'ব লাগিব। মাত্ৰ 2 বছৰতে এই খেজুৰসমূহ লাগে আৰু ছৌদি আৰবৰ পৰা তেওঁ 20 আনি এইদৰে আচলতে এই খেজুৰসমূহ ইয়াত ৰোপণ কৰিছিলে আৰু ৰোপণ কৰি ওদালগুৰি আৰু দৰং জিলাৰ সীমান্তৱৰ্তী অঞ্চলত এই অঞ্চলটো তেওঁ ৰোপণ কৰিছিলে। তেওঁ এজন আদৰ্শ শিক্ষক আৰু তেওঁ ইউটিউবত চাই পেলাই এইদৰে আচলতে খেজুৰসমূহ ৰোপণ কৰিছিলে আৰু সেই খেজুৰসমূহ এতিয়া ফল ধৰিব ধৰিছে আৰু এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব এই ছৌদি আৰবৰ খেজুৰ। আৰু ছৌদি আৰবৰ খেজুৰ যদি কম দিনৰ ভিতৰতে হয়তো আমাৰ অসমতো উপলব্ধ হ'ব, এওঁৰ তাৰ পৰাই হয়তো উপলব্ধ হ'ব আৰু এওঁ ইয়াৰ পৰাই হয়তো 20 অন্য মানুহকো যোগান ধৰিব পাৰিব। এইদৰে আচলতে এই আদৰ্শ শিক্ষকজনেই এক আদৰ্শৰ নিদৰ্শন দাঙি ধৰা বুলি ক'ব লাগিব।